ইমান ডাঙৰ ৰিক্স এটা কিয় ললে আপুনি বিজেপিৰ কেইজনমান নেতা এজন সাংবাদিকৰ ফোনৰ পৰা মোলৈ ফটকে ফোন কৰিলে এনেই বিজেপিয়ে মোলৈ ফোন নকৰে কেপ্টেইন ফিল্ডত কেতিয়া নাহিব আৰু কেপ্টেইন আজিলৈকে মুখ্যমন্ত্ৰীৰ লগত আপোনাৰ কথা হৈছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হিমন্ত বিশ্ব শৰ্মা চতুৰ জুবিন গাৰ্গ জুবিন গাৰ্গ অতি জনপ্ৰিয় কিন্তু মাজে মাজে ফাউল কৰে যদি ৰিজাল্ট আপোনালোকৰ অনুকূলে নহয় তেতিয়া আপুনি পদত্যাগ কৰিব জি এম চি ইলেকশ্যনত টিকেট চাৰিটা টিকেট তুমি তোমাৰ ৱাৰ্ডত দিব লাগিব বুলি কোৱাৰ কাৰণে এজন জেনেৰেলকে ৰিজাইন কৰিছে যদি কংগ্ৰেছে নিৰ্বাচনত বেয়া ফলাফল দেখুৱায় আপুনি সেই দলটোলৈ যাব কংগ্ৰেছতে থাকি মই আদৰ্শ পৰিৱৰ্তন নকৰোঁ মই এটা আদৰ্শ ভিত্তিতে ৰাজনীতি কৰি আছোঁ এই ছিটিং এম এল এসকলক এই বিধায়কসকলক আপোনালোকে ৰাখিব কিয় নোৱাৰে মই কৈছোঁ আপুনি নকয় মই দেখিছোঁ আপোনাক সাংবাদিকে বাৰে বাৰে সুধি আছে আপুনি কথা